Namaskar, time to Swagatam and Studio Moya Polina, Aremhurtot Loenisu, Manipur Hotia Poristuti. Manipur Azio Utopto Hose, Bortomano or Biahoto Ase, Manipur He, Ohanto, Georgia Poristuti. Manipur Ditia, Dumahor Babe, Echo Soralis Tarazarikor Homatrol Pave, Pas Dinoleke, Internet for Junto Corton Goridia Hose. Meteor Lukuki Homproder Mazot Huazi, He Hamprode Honkat, He Honkat, Bortomanukin to Eka Ohanto, Georgia Huase, Azio Manipur He, Jui, Numa. সক্ষম হোৱা নাই সরকার এক ভয়ংকর ঘটনা মণিপুৰত সংঘটিত হৈছিল মে মাহৰ পৰা জ্বলি আছে মণিপুৰ মণিপুৰত পুনৰ 5 দিনৰ বাবে বন্ধ কৰি দিলে ইন্টাৰনেট এতিয়াও মণিপুৰত অব্যাহত আছে হিংসাত্মক পৰিস্থিতি সেই সাম্প্ৰদায়িক সংঘাতে এনে এক ভয়াবহ ৰূপ ধাৰণ কৰিছিল যাক লৈ আজি 5-6 মাহ দিনে এনেদৰে জ্বলি আছে মণিপুৰত আৰক্ষী এজনক গুৰিয়ে হত্যা কৰাৰ পিছতে পুনৰ জ্বলিছে এতিয়া মণিপুৰ কিছুদিনৰ পাছে মাজতে শীতল হৈ পৰিছিল যদিও পৰিস্থিতি এতিয়া পুনৰ অৰাজক এটা দলে পুলিচৰ ঘৰত আক্ৰমণ কৰাৰ পিছতে উত্তপ্ত হৈ পৰিছিল এই ঘটনা সংঘটিত হৈছে মণিপুৰৰ চুৰাচন্দপুৰত চুৰাচন্দপুৰত এতিয়া ভয়ংকৰ পৰিস্থিতি বিৰাজ কৰিছে এই ঘটনাৰ পিছতে দুমাহৰ বাবে জিলাখনত জাৰি কৰা হৈছে 144 ধাৰা জাৰি কৰা হৈছে আৰু জিলাখনত 5 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা পৰ্যন্ত একেটা স্থানত যদি 500তকৈ অধিক লোক সমবেত হয় তেনেহলে প্ৰশাসনে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব মণিপুৰত পুনৰ 5 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে ইন্টাৰনেট মে মাহত যি সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হৈছিল মণিপুৰত মেইটে আৰু কুকি সম্প্ৰদায়ৰ মাজত যি সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হৈছিল কেনে এক ভয়াবহ পৰিস্থিতি বিৰাজ কৰিছিল সেই কথা হয়তো নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই সমগ্ৰ দেশৰ ৰাজনৈতিক মহলৰ পৰা আৰম্ভ কৰি সমগ্ৰ সামাজিক মহল জোকাৰি যোৱা এক ঘটনা সংঘটিত হৈছিল মণিপুৰত প্ৰতিদিন প্ৰতিটো ৰাতি ভয়াবহ হৈ পৰিছিল মেইটে সম্প্ৰদায়ৰ লোকসকলৰ বাবে কিদৰে কুকি দুৰ্বৃত্তই নিকাৰ ভাগতে হ হ ঘৰ জ্বলাই দিছিল হ হ মেটে সম্প্ৰদায় বাস কৰা যি বস্তি আছিল সেই বস্তিসমূহত অগ্নিকাণ্ড সংঘটিত হৈছিল জীৱন্তে অগ্নিদগ্ধ হৈছিল শিশুৰ পৰা বৃদ্ধলৈকে 180 জনৰো অধিক লোক যিহেতু এটা প্ৰতিবাদী কাৰ্যসূচীত মৃত্যুক আকোৱালি ল'ব লগা হৈছিল এনে পৰিস্থিতিৰ সৃষ্টি হৈছিল মণিপুৰত আৰু সেই যি অৰাজক পৰিস্থিতি সেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱা দেখিবলৈ পোৱা গৈছিল বৰ্তমানৰ চৰকাৰখনে আৰু যাৰ বাবে আজিও মণিপুৰ উত্তপ্ত আৰু শেহতীয়াকৈ যোৱা দুদিন পূৰ্বে মণিপুৰত এজন সন্দেহজনক ব্যক্তিক পুলিচে এনকাউণ্টাৰ কৰিছিল মণিপুৰ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিল এজন সন্দেহজনক ব্যক্তি আৰু সেই সন্দেহজনক ব্যক্তিজনক গুলিয়াই হত্যা কৰাৰ পাছতে এতিয়া আৰক্ষীৰ বিৰুদ্ধে উত্তপ্ত হৈ পৰিছে মণিপুৰৰ একাংশ লোক আৰু সেই মণিপুৰৰ সেই লোকসকলে এতিয়া অধিক অশান্ত কৰি তুলিছে একমাত্ৰ মণিপুৰৰ সেই সাম্প্ৰদায়িক জুইকুৰাই এতিয়াও কিন্তু হিংসাত্মক পৰিস্থিতিয়ে ধাৰণ কৰি আছে সেই কি ঘটনা সংঘটিত হৈছিলে মানৱতাৰ চৰম স্খলন ঘটাই মণিপুৰে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলকে ধৰি সমগ্ৰ ভাৰত কঁপাই তুলিছিল আৰু এনে পৰিস্থিতিৰ পাছতে এতিয়া পুনৰ যি গুলিয়াই হত্যা কৰাৰ ঘটনা পোহৰলৈ আহিছে এজন সন্দেহজনক ব্যক্তিক আৰক্ষীয়ে গুলিয়াই হত্যা কৰিছিল এই গুলিয়াই হত্যা কৰাৰ পাছতে আৰক্ষীৰ বিৰুদ্ধে খুব ক্ষোভ প্ৰকাশ কৰি একাংশ লোকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰি এক ভয়াবহ পৰিস্থিতিৰ সৃষ্টি কৰি পেলাইছে এতিয়া যেন পুনৰ আন এক জ্বলত অগ্নিশিখাত বা সাম্প্ৰদায়িক দাবানলত দগ্ধ হ'ব নোৱাৰে তাৰ বাবে 5 দিনৰ বাবে ইণ্টাৰনেট সেৱা স্তব্ধ কৰি তুলিছে কিয়নো ইণ্টাৰনেট সেৱা স্তব্ধ কৰা বা ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ ইয়াৰ মূল উদ্দেশ্য হৈছে কোনো যাতে সামাজিক মাধ্যমত কোনো ধৰণৰ হিংসাত্মক পোষ্ট দিব নোৱাৰে বা কোনো ধৰণৰ বৈষম্য যাতে বিয়পাব নোৱাৰে তাৰ বাবে প্ৰশাসনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে ডিজিটেল যুগ আৰু এই ডিজিটেল যুগত সামাজিক মাধ্যমৰ যথেষ্ট প্ৰভাৱ আছে যিকোনো এটা বিষয় যদি সামাজিক মাধ্যমত প্ৰচাৰ কৰি দিলে তেনেহ'লে এক বিৰোধী সংগঠনেই হওক বা সংগঠনসমূহেই হওক বা ব্যক্তিকেন্দ্ৰিকেই হওক সকলো ওলাই আহে কিয়নো সেই পোষ্টটোৱে যথেষ্ট প্ৰভাৱ পেলায় গতিকে এই সামাজিক মাধ্যমত যাতে মণিপুৰত সংঘটিত হিংসাত্মক পৰিস্থিতি পুনৰ বহুল ৰূপত প্ৰচাৰ নাপায় তাৰ বাবে প্ৰশাসনে 5 দিনলৈ ইণ্টাৰনেট বন্ধ কৰি দিছে ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিছে আৰু ইয়াৰ উপৰিও মণিপুৰত 144 ধাৰা জাৰি কৰা হৈছে দুমাহৰ বাবে কৰক যোৱা মে মাহৰ পৰা আৰু সেই বৰ্ষ শেষ হৈ গ'ল এতিয়া ডিচেম্বৰ মাহৰ ডিচেম্বৰ জানুৱাৰী পৰ্যন্ত থাকিব সেই 144 ধাৰা অৰ্থাৎ 2024 চন 2023 বৰ্ষৰ পৰা 2024 চন পাবগৈ সেই সাম্প্ৰদায়িক সংঘৰ্ষ হয়
ইমানে এক হিংসাত্মক পরিস্থিতি ধারণ করে আছে এতিয়াও মণিপুরত সেই মণিপুরৰ সেই হিংসাত্মক পরিস্থিতিৰ মাজতে 144 ধারা যে জারি করেছে সেই জারা অনুসরি সর্বজন বিবেচিত যে 5 জনতকৈ অধিক লোক যদি একটা স্থানতে একগোট হয় তেনেহলে প্রশাসনে বিহিত ব্যবস্থা গ্রহণ করব গুলিয়াবলৈ বাধ্য হব এনে ধরনের এটা পরিস্থিতি বিরাজ করেছে মণিপুরত কেতিয়া মণিপুরৰ এই পরিস্থিতি শান্ত হব কেতিয়া শান্তি ঘুরি আহিব মণিপুরলৈ মেইটে সম্প্রদায়ের যে বিচার আছে বা যে সরকারের সব দাবি আছে সেই দাবিয়ে যে এনে এক ভয়াবহ রূপ লব কেতিয়াও হয়তো কোনেও ভবা নাছিল বা মণিপুরবাসী হোক বা সমগ্র ভারতবাসী হোক কোনেও ভাবা নাছিল কিন্তু সেই সংঘর্ষে এতিয়া এনে ধরনের হিংসাত্মক পরিস্থিতি বিরাজ করেছে যে মণিপুরের মনের মণিপুরবাসীর প্রত্যেকজন ব্যক্তির মনতে এতিয়া দিনে নিশায় মাত্র শঙ্কা সকলো এতিয়া শঙ্কিত হয়ে থাকবলগা পরিস্থিতির সৃষ্টি হয়েছে যার বাবে দুমাহর পর্যন্ত 144 ধারা জারি করবলে বাধ্য হয়েছে প্রশাসন আর সমান্তরালভাবে ইন্টারনেট সেবাও ব্যাহত করে দিবলে বাধ্য হয়েছে প্রশাসন।